নমস্কাৰ ফ্ৰেণ্ডছ, তেজ পাৰি চেনেলৰ অন্য এটা নতুন ৰেচিপি লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ বগৰী আৰু মাছৰ এটি সুস্বাদু ৰেচিপি। এই ৰেচিপিটো মই কেনেকৈ বনালোঁ সম্পূৰ্ণ জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। ৰেচিপিটোৰ বাবে আমাক প্ৰয়োজন হোৱা সামগ্ৰীখিনি এয়া: শুকান বগৰী কেইটামান, সান্দহ গুড়ি, শুকান জলকীয়া, পাঁচফোৰণ আৰু মাছ। মই ইয়াত ভাঙোন মাছ লৈছোঁ আৰু মাছ মাত্ৰ 3টাই ব্যৱহাৰ কৰিছোঁ। আপোনালোকৰ প্ৰয়োজন অনুসৰি লৈ ল'ব আৰু যিকোনো মাছ ল'লেও কথা নাই, মুঠতে মাছ হ'লেই হ'ল আৰু সৰু মাছ হ'লেও হৈ যাব। মাছখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। এতিয়া মই এইখিনি উঠাই লৈছোঁ আৰু সেই একেখিনি তেলতে মই দি দিছোঁ পাঁচফোৰণ আৰু শুকান জলকীয়া। এইখিনি অলপ ভাজি মই ইয়াতে বগৰীখিনি দি দিছোঁ। বগৰীখিনি মই অলপমান ফটাই লৈ লৈছোঁ যাতে বগৰীখিনিত ধুনীয়াকৈ নিমখ হালধিখিনি সোমাই যায় আৰু খাবলৈ অলপ সোৱাদ লগা হ'ব। বগৰীখিনি অলপ সময় ভালদৰে ভাজি লোৱাৰ পাছত মই ইয়াতে সান্দহ গুড়িখিনি দি দিম। সান্দহ গুড়িখিনিত অলপমান পানী দি এনেদৰে চামুচখনেৰে মিহলি কৰি লৈছোঁ আৰু এতিয়া এইখিনি মই ইয়াতে দি দিছোঁ আৰু ইয়াতে দি দিছোঁ পানী। ঢাকনিখন লগাই প্ৰায় 10 মিনিটমান সময়ৰ বাবে মই উতলিবলৈ দিছোঁ। 10 মিনিটমান পিছত মই ঢাকনিখন গুচাই চাইছোঁ। এইখিনি ধুনীয়াকৈ উতলিছে। এতিয়া মই ইয়াতে ভাজি থোৱা মাছখিনি দি দিলোঁ। মাছখিনি দিয়াৰ পিছত আৰু প্ৰায় 5 মিনিটমান সময় উতলিবলৈ দিম। বগৰী আৰু মাছৰ এই ৰেচিপিটো আপোনালোকে বাৰু আগতে খাই পাইছেনে? যদি পোৱা নাই এবাৰ বনাই খাই চাব। গৰম ভাতৰ লগত বগৰী আৰু মাছৰ এই আঞ্জাখন খালে বহুত ভাল লাগে আৰু বেলেগ একো আঞ্জাৰ প্ৰয়োজনে নহয়। এয়া আমাৰ বগৰী আৰু মাছৰ আঞ্জা ৰেডি। এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ অলপ সময়ৰ বাবে থৈ দিছোঁ। এতিয়া মই প্লেট এখনত এইখিনি ধুনীয়াকৈ উলিয়াই লৈছোঁ